ফাৰ্মাচী ৰূপাই কে পি মেডিকেল। ৰাতিপুৱা মই গম পালোঁ, এজন মোৰ বন্ধু এজনে খবৰ দিলে আৰু যে আপোনাৰ দোকানৰ চাটাৰখন উঠা আছে। মই আহিলোঁ, আহি দেখা পালোঁ, চি চি টিভি ফুটেজত চালোঁ যে একো বস্তু নিয়া নাই। মোৰ কেছত কালি ফৰ্থ চেটাৰ যে আছিলে কাৰণে টকা কিছু আছিলে বিক্ৰী, সেই টকাখিনিকে তেখেতসকলে লৈ গ'ল। বাকী ক্ষতি কৰা নাই, কেছটো লৈ গৈছে। ফুটেজৰ মতে তিনিজন আছিলে, এজন সোমাইছে। সময় অনু মানে ফুটেজৰ মতে এটা 15 ভিতৰত তেখেতসকলে পাম বুলি।